গোপনে মাটির জমাবন্দি ডাউনলোড করব বিচাৰিছে নেকি? নাই। তথাপিও শিকিলে অকামত আহিব। জমাবন্দি ডাউনলোড করবলৈ এইটো ওয়েবসাইটত আহি যাব। ওয়েবসাইটটোৰ লিংক ভিডিওটোৰ ডেসক্রিপশনত দিয়া আছে। এতিয়া ফার্স্ট অফ অল ইয়াৰ পৰা আপোনাৰ ডিস্ট্রিক্ট সিলেক্ট কৰি লওক। মই আপোনালোকক দেখুৱাবৰ কাৰণে ৰেণ্ডমলি কামৰূপকে সিলেক্ট কৰি লৈছো। দেন আপোনাৰ সার্কল মানে ৰাজ্য চক্ৰ সিলেক্ট কৰি লব আৰু টাউন বা ভিলেজটো সিলেক্ট কৰি লব। যদি আপোনাৰ টাউন বা ভিলেজ বিচৰাত প্ৰবলেম হৈছে দেন ইয়াৰ থকা কিবোৰ্ডৰ পৰা টাউন বা ভিলেজটো সার্চ কৰি লব পাৰে। এতিয়া যদি আপোনাৰ ডাগ নাম্বাৰ আছে দেন ইয়াক টাইপ কৰি ইয়াত থকা কেপচা ফিল কৰি সার্চ কৰিব। যদি ডাগ নাম্বাৰ নাই দেন পাট্টা নাম্বাৰেৰেও সার্চ কৰিব পাৰিব। আৰু যদি ডাগ নাম্বাৰ আৰু পাট্টা নাম্বাৰ এটাও নাই দেন ইয়াৰ পৰা পাট্টাদাৰ নামেৰেও সার্চ কৰিব পাৰিব। নেম সার্চ কৰিবলৈ ইয়াত থকা কিবোৰ্ডৰ ইউজ কৰিব পাৰে। সার্চ করার পাছত ইয়াত কিছুমান রিজাল্ট শো করিব আৰু আপুনি ইয়াৰ পৰা আপোনাৰটো সিলেক্ট কৰি ইয়াত থকা সি জমাবন্দিত ক্লিক কৰিব। এতিয়া আপোনাৰ জমাবন্দিটো PDF ফৰমেটত শ্ব' কৰিব। ডাউনলোড কৰিবলৈ ক্ৰোম ব্ৰাউজাৰৰ 3-ডট মেনুত ক্লিক কৰি শেয়াৰত ক্লিক কৰিব। দেন ইয়াত আপুনি প্ৰিণ্ট বুলি এটা অপশ্যন দেখা পাব। তাত ক্লিক কৰি এই ড্ৰপ ডাউনৰ পৰা ছেভ এজ PDF সিলেক্ট কৰি ইয়াত ক্লিক কৰিব। দেন আপোনাৰ ফাইল মেনেজাৰ অপেন হ'ব আৰু আপুনি এই ছেভত ক্লিক কৰিলে ডাউনলোড ফল্ডাৰত আপোনাৰ জমাবন্দি ডাউনলোড হৈ যাব। এনেধৰণৰ মোবাইল আৰু কম্পিউটাৰ ৰিলেটেড অসমীয়া টেকনিকেল ভিডিঅ' চাবলৈ টেক আৰ্ডি চেনেলটোক ছাবস্ক্ৰাইব কৰি বেল ন'টিফিকেশ্যন অন কৰি দিব। আৰে ভাই ভাই সমাজ কে বৰ ৰঙা বুৰা লাগতা হে ভাই আপ লোক ভি জানতে হে।